গোৱালপাৰা জিলাত 16 স্থানত খেল মহাৰণ 2023 আৰম্ভ। আজি গোৱালপাৰা জিলাৰ 16টা স্থানত অসম চৰকাৰৰ দ্বাৰা আয়োজিত খেল মহাৰণ 2023ৰ গাঁও পঞ্চায়ত পৰ্যায়ৰ প্ৰতিযোগিতাসমূহৰ শুভ আৰম্ভণি কৰা হয়। বহু প্ৰতীক্ষিত ক্ৰীড়া জগতৰ এই বৃহৎ প্ৰতিযোগিতাখনিত ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গোৱালপাৰা জিলাতো খেলুৱৈসকলে উৎসাহ উদ্দীপনাৰে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। গোৱালপাৰা জিলাৰ পূব বিধানসভাৰ সমষ্টিৰ অন্তৰ্গত কল্যাণপুৰ গাঁও পঞ্চায়তৰ কল্যাণপুৰ হাইস্কুল খেলপথাৰত উপস্থিত থাকি জিলা আয়ুক্ত খনীন্দ্ৰ চৌধুৰীয়ে খেল মহাৰণ 2023ৰ শুভ উদ্বোধন কৰে। Thank you.